বোকাজানত আৰক্ষীৰ জালত পুনৰ হেৰইনসহ এটা সৰবৰাকাৰী। বোকাজান মহকুমা আৰক্ষী বিষয়া জন্দাসৰ নেতৃত্বত বৰপথাৰ আৰক্ষী থানাৰ অন্তৰ্গত নামবৰ বনাঞ্চলৰ 39 নং ৰাষ্ট্ৰীয় ঘাইপথত চলোৱা নাকা তালাচীত জব্দ হয় হেৰইনখিনি। AS03T2397 নম্বৰৰ এখন আৰ্টিগা বাহনৰ পৰা জব্দ কৰা হৈছে হেৰইনখিনি। অষ্টাখিতা প্লাষ্টিকৰ চাবোনৰ বাকচত উদ্ধাৰ হোৱা হেৰইনখিনিৰ ওজন প্ৰায় 1 কিলো 100 গ্ৰাম। আৰক্ষীয়ে হেৰইনসহ নগাঁৱৰ পৰেশ মালিক নামৰ সৰবৰাকাৰীটোক আটক কৰিছে। আনহাতে জব্দকৃত হেৰইনখিনিৰ বজাৰ মূল্য প্ৰায় 6 কোটি টকা বুলি জানিব পৰা গৈছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ তলব, হোম নৰ্থ ইষ্ট। নিউজ 12 অসম নৰ্থ ইষ্ট, যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।